বিপৰীতে 407টা অপৰাধমূলক ঘটনা সংঘটিত হয়। 2021 চনত এনেকুৱা অপৰাধৰ সংখ্যা 341টা আছিল আৰু 2022 চনত অসমত অপৰাধমূলক ঘটনা প্ৰতি লাখত 194 লৈ হ্ৰাস পায়। অৰ্থাৎ 307ৰ পৰা 194 লৈ হ্ৰাস পায় আৰু ই সাধাৰণভাৱে এখন ল এবাইডিং ষ্টেটৰ বাবে ই এটা খুব আদৰণীয় আৰু এটা সিগনিফিকেন্ট ইম্প্ৰুভমেন্ট বুলি ক'ব পাৰি। ঠিক তেনেকে আমাৰ অসমত 2021 চনত 1,33,239টা গোচৰ ৰেজিষ্টাৰ হৈছিল। ইয়াত স্পেচিয়েল এক্টবিলাকো আছে, IPCও আছে, বিভিন্ন ধৰণৰ গোটেই এক্টবিলাকৰ মাজত 1,33,239টা গোচৰ আমাৰ লিপিবদ্ধ হৈছিল। কিন্তু 2022 চনত ই সিগনিফিকেন্টলি ফল কৰে আৰু গোচৰ লিপিবদ্ধ হোৱাৰ সংখ্যা 68,937লৈকে হ্ৰাস পায়। তাৰমানে ক'ব গ'লে প্ৰায় 100% অপৰাধজনিত গোচৰৰ পঞ্জীয়ন 2022 চনত কমি যায় 2021ৰ তুলনাত। ক্ৰাইমৰ ভিতৰত কিছুমানক আমি ভায়োলেন্ট ক্ৰাইম বুলি কওঁ, যেনেকৈ মাৰ্ডাৰ, কালপেবল হোমিচাইড, নট এমাউণ্টিং টু মাৰ্ডাৰ, ডাউৰি ডেথ, এটেম্প টু মাৰ্ডাৰ, এটেম্প টু কমিট হোমিচাইড, এই যিবিলাক খুব ভায়োলেন্ট ক্ৰাইম বুলি কওঁ। এই ভায়োলেন্ট ক্ৰাইম 2021 চনত আমি ৰেজিষ্টাৰ কৰিছিলোঁ 26,933টা। যিটো মাৰ্ডাৰ হওক, আমাৰ ডাউৰি হওক, ডাউৰি ডেথ হওক, যিবিলাক একেবাৰে সমাজত এটা চাঞ্চল্যকৰ সৃষ্টি কৰে। 2022 চনত ই 26,000ৰ পৰা কমি আহি 14,314ত ভৰি দিয়ে। অৰ্থাৎ আমাৰ ভায়োলেন্ট ক্ৰাইম ৰাজ্যখনত 47% ড্ৰপ হয় 2021 আৰু 22ৰ তুলনাত। কিডনেপিং আৰু এবডাকশ্যন ই আৰু এটা ক্ৰাইমৰ খুব এটা উৎকণ্ঠিত বিষয়, যে নগদ ধনৰ বাবে কিডনেপ কৰা বা বিভিন্ন ধৰণে কিডনেপ, এবডাকশ্যন, এই ধৰণৰ গোচৰ অসমত 2021ত লিপিবদ্ধ হৈছিল 7,580টা। 2022ত ই কমি আহি 4,560টাত ভৰি দিয়ে। অৰ্থাৎ কিডনেপিং আদি গোচৰ 40% অসমত 2021 আৰু 22ৰ কম্পেৰিজনত হ্ৰাস পায়। প্ৰপাৰ্টি ষ্টলেন, য'ত ডকাইতি, চুৰি আদি আমি ঘটনা বুলি কওঁ, সি 2021 আৰু 2022ৰ মাজত এটা ক'ব গ'লে যে ৰিকভাৰী আৰু ষ্টলেন বস্তু এটা লৈ গ'ল, তাক পুলিচে ৰিকভাৰী কৰিব লাগে। 2021ত আমি মাত্ৰ 24% ৰিকভাৰী কৰিব পাৰিছিলোঁ। যদি কোনোবা স্কুটি এখনে লৈ গ'ল, মটৰচাইকেল এখনে লৈ গ'ল, টকা লৈ গ'ল, ঘড়ী লৈ গ'ল, মানি বেগ লৈ গ'ল, ধৰি আনি ৰেনচম ল'লে, 2021ত আমাৰ ৰিকভাৰী পাৰ্চেণ্টেজ 54লৈকে উন্নত হয়। লং ৱে টু গ', বাট এইবাৰ আমি 100% ইনক্ৰিজ কৰিব পাৰিছোঁ 21 আৰু 22ৰ কম্পেৰিজনত। এখন সমাজত খুব ডাঙৰ অপৰাধৰ এটা ডাঙৰ মানদণ্ড হৈছে ক্ৰাইম এগেইনষ্ট ওমেন। মহিলাৰ বিৰুদ্ধে সমাজখনত অপৰাধ বাঢ়িছেনে কমিছে? 2021 চনত অসমত মহিলাৰ বিৰুদ্ধে ক্ৰাইম, য'ত ৰেপ হ'ব পাৰে, মলেষ্টেশ্যন হ'ব পাৰে, বিভিন্ন ধৰণৰ ক্ৰাইম আছিলে 29,000 আৰু 2022 চনত ই কমি আহি 14,000লৈকে নামি আহে। চ' সমাজত মহিলাৰ এগেইনষ্টত অপৰাধ
আমি 51% 2021 আৰু 22 চনৰ ভিতৰত আমি হ্ৰাস কৰিবলৈ সক্ষম হওঁ ক্ৰাইম এগেইনষ্ট চিলড্ৰেন য'ত পস্কো এক্ট আদি থাকে আপোনালোকে জানে যে ইয়াতে আমি খুব এইবাৰ এগ্ৰেছিভ আছিলোঁ বিশেষকৈ যিবিলাক চাইল্ড মেৰেজৰ ওপৰত আমি বহুত কেছ ৰেজিষ্টাৰ কৰিছিলোঁ বাট ইন স্পাইট অফ ডেট 2021 তেনেকুৱা কেছ আছিল 5282 2022 4000 লৈকে কমি আহে যদি আমি নিজে ৰেজিষ্টাৰ কৰা 2000 কেছ বাদ দিওঁ তেতিয়ালে 2000 হৈ গ'লহেঁতেন কিন্তু হিউ এটা আমাৰ এটা মিছন আছিলে যে আমি চাইল্ড মেৰেজ নোহোৱা কৰিম কিন্তু ইন স্পাইট অফ ডেট আমি 2021 আৰু 2022 তুলনাত 21 পাই 5282 আছিলে আমি 4084 লৈ নমাবৰ কাৰণে সক্ষম হওঁ অসমত হিউম্যান ট্ৰেফিকিংৰ এটা মানৱ সৰবৰাহৰ এটা বহুত ডাঙৰ চক্ৰ অসমত সক্ৰিয় হৈ আছিল আৰু আজিও ই সক্ৰিয় হৈ আছে 2021 চনত মানৱ সৰবৰাহৰ ঘটনা 203টা আছিল 2022 ই 140 লৈ হ্ৰাস পায় হত্যা যেটো মই আগতে কৈছিলোঁ যে ভায়োলেন্ট ক্ৰাইম মাৰ্ডাৰ 2022 অসমত মাৰ্ডাৰ হয় 172টা 2021 মাৰ্ডাৰ আছিল 1192 ইয়াতো আমি 10% ৰিডাকশন দেখা পাইছোঁ 2022 1072টা 2021 1192টা যাক একেবাৰে ক্লিন মাৰ্ডাৰ ইকোনমিক অফেন্স যিবিলাক বিভিন্ন ধৰণৰ আমাৰ ইকোনমিক অফেন্স আমি পাই থাকো ভেজালৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মানুহক টকা পইচা ঠগুৱা ইকোনমিক অফেন্সৰ ৰাজ্য 2021 11809টা পঞ্জীয়ন হৈছিল এইবাৰ কমি আহি 5580 পৰিণত হয় ইয়াতো আমি 53% আমি ৰিডাকশন কৰিব পাৰিছিলো কৰাপচনৰ এগেইনষ্টত 2021 চনত অসমত 16টা গোচৰ পঞ্জীভূত হৈছিল 2022 চনত কৰাপচনৰ এগেইনষ্টত চৰকাৰী বিষয়ৰ ওপৰত পঞ্জীভূত গোচৰ 57 লৈ বৃদ্ধি পায় এনচিআৰবি ডাটা মতে ৰাষ্ট্ৰৰ বিৰুদ্ধে বিদ্ৰোহ যেটো অসমত এটা এই সেকশনটো আমি এটা সময় যথেষ্ট ব্যৱহাৰ কৰিবলগীয়া হৈছিল 2020 চনত ই 333টা আছিল 2022 ই 298 লৈ হ্ৰাস পায় এনভাইৰনমেন্ট ৰিলেটেড অফেন্স যেটো পৰিৱেশ গছ কাটা অবৈধ শিল খৰবৰাহ বালি খৰবৰাহ এই ধৰণৰ গোচৰ 2021 আমাৰ লগত ডেটা নাই 2020 125টা আছিল ই 2022 77 লৈকে হ্ৰাস পায় আমাৰ অসমত আটাইতকৈ ক্ৰাইমৰ ওপৰত সমস্যাটো হৈছে যে আমি গোচৰ ন্যায়ালয়ত দিয়াৰ পিছত আমি কনভিকশন নাপাওঁ আৰু তাৰ কাৰণে গোচৰীয়া বহুত অপৰাধী মুক্ত হৈ যায় 2021 আমাৰ কনভিকশন ৰেট আছিল অনলি 6% তাৰ মানে আমি যদি 100টা গোচৰ আদালতে ৰায় দিয়ে কনভিকশন 6টা হৈছিল 2022 আমি কনভিকশন 14 লৈকে লৈ যাব পাৰিছিলো আৰু এই বছৰ অলৰেডি আমি 16% লৈকে কনভিকশন লৈ যাব পাৰিছো বাট ইট ইজ এ লং ওয়ে কাৰণ নেশনাল কনভিকশন ৰেট ইজ অলমোস্ট 50% কিন্তু আমি এতিয়া এট লিষ্ট ইমপ্ৰুভমেন্ট এটা আমি দেখুৱাব পাৰিছো এই বছৰ আমাৰ ৰাজ্যত আমি সকলোৱে জানো যে সন্ত্ৰাসবাদী সংগঠন বা এই ধৰণৰ যিমানবিলাক সশস্ত্ৰ বিদ্ৰোহৰ যেটো এটা আমাৰ বহুত দিনৰ পৰা চলি আছিল ইয়াতে 2021 সন্ত্ৰাসবাদীৰ আক্ৰমণত
অসমত সিভিলিয়ান ডেথ আছিল 12 জন 2022 চনত ই 2 জনলৈকে হ্ৰাস পায় তাৰ মানে সন্ত্ৰাসবাদৰ সৈতে জড়িত যেটো মিলিটেন্সিৰ যেটো এফেক্টেড পিৰিয়ড আছিল হি লাহে লাহে পাৰ হৈছে আৰু এই বছৰ ই শূন্যত আছে বৰ্তমানলৈ ভৱিষ্যতৰ আৰু 31 ডিসেম্বৰলৈকে এটো হিসাব হয় সো another 4-5 days to go সো এই বছৰ আমি এতিয়ালৈকে শূন্যত আছো 21ত 12 আছিল যেটো আমাৰ 22ত 2 লৈকে নামি আহে Security personnel killed সদায় আমাৰ পুলিশ সেনা বাহিনীৰ জোৱান মৃত্যু হয় অপাৰেশনত যোৱা বছৰ 2022ত আমাৰ মৃত্যু নীল আছিল আমাৰ কোনো ধৰণৰ মৃত্যু হোৱা নাই ইভেন ইনসার্জেন্ট কিল্ড অলসো বিদ্ৰোহীৰ যেটো মৃত্যু হিউ 2022ত 15 আছিল 2021ত হি 5 লৈকে কমি আহে কাৰণ এটা ইমান বিলাক মানুহ মূল খুঁটিলৈ ঘূৰি অহাৰ পিছত আমাৰো অপাৰেশনৰ স্কোপ কমি কমি গৈ আছে মিলিটেন্ট কিলডো কমি কমি আহি আছে ইনসার্জেন্ট কিলডো কমি কমি আহি আছে আমি বহু দিনৰ মূৰত ইয়াত এটা খুব আজি মই প্ৰেছ কনফাৰেন্সখন কৰাৰ মূল ইম্পৰ্টেন্ট হ'ল যে সদায় আমাৰ ক্ৰাইম বাঢ়ি আছিল যোৱা 10 বছৰত এনেকুৱা এটা বছৰ নাছিল য'ত আমি ডিক্লাইন দেখা পাইছিলো প্ৰত্যেকবাৰে আমাৰ ইনক্ৰিজ হৈছিল উদাহৰণ স্বৰূপে আমাৰ ক্ৰাইমত অল ইন্ডিয়া ৰেংক আছিল 2022ত 20 তাৰ মানে আমি আটাইতকৈ ডিস্টার্ব ৰাজ্য আছিল এইবাৰ আমি 9 লৈকে সৰি আমাৰ ক্ৰাইম এগেইনষ্ট আছিল 9 তাৰ মানে যদি আমি চাও যে প্ৰথম কোন দ্বিতীয় কোন তৃতীয় কোন আমাৰ স্থান 9ত আছিল এইবাৰ আমাৰ স্থান 20 লৈকে নামি আহে ভাৰতৰ গোটেই ৰাজ্যবিলাকত অসমত সংগঠিত হোৱা অপৰাধৰ যদি আমি পজিশনিং কৰো অসমৰ নাম্বাৰ 20 9ৰ পৰা 20 লৈকে একে বছৰতে নামি আহা ইটস এ ভেৰি ভেৰি সিগনিফিকেন্ট ডেভেলপমেন্ট যেটো মই ভাবো যে এটো এটা খুব এটা ডাঙৰ প্ৰাপ্তি আৰু এটা যদি আমি চাব যাও যে ক্ৰাইম এগেইনষ্ট ওমেন 2021ত ভাৰতৰ ভিতৰতে আমি প্ৰথম আছিল মানে অসমতে মহিলাৰ বিৰুদ্ধে আটাইতকৈ বেছি অপৰাধমূলক ঘটনা সংঘটিত হৈছিল এতিয়াও আমি বহুত ইমপ্ৰুভ কৰিব পৰা নাই কিন্তু আমি 7 লৈকে নামি আহিছো from first now we are 7th long way to go কিন্তু ওভাৰঅল ক্ৰাইমত আমি 20 পজিশনলৈকে নামি আহিলো ইট ইজ কব গলে ইটস এ ভেৰি গুড পজিশনিং কিন্তু ক্ৰাইম এগেইনষ্ট ওমেনত আমি 1ৰ পৰা 7 লৈকে নামিব পাৰিছো দ্যাট মিন্স লং ৱে টু গো আৰু আমি অন্তত 15ৰ আগত যাবৰ কাৰণে আমি আৰু কিছু কষ্ট কৰিব লাগিব কিন্তু যোৱা 21 আৰু 22ত আমি গোটেই কেটা পৰিসংখ্যাটা আমি পজিটিভ এটা ইমপ্ৰুভমেন্ট আমি দেখা পাইছিলো আৰু 20 নম্বৰ পজিশনত ক্ৰাইমৰ এগেইনষ্টত ক্ৰাইমৰ ক্ষেত্ৰত অহাটো এটা অভাৱনীয় সাফল্য বুলি ক'ব লাগিব ক্ৰাইম এগেইনষ্ট ওমেন আমি প্ৰথমৰ পৰা সপ্তমলৈ আহিছো অভাৱনীয় সাফল্য নহয় কিন্তু সাফল্যৰ বাটত আমি খোজ বুলি ক'ব লাগিব মই আমাৰ ইউলু এডিজি সিআইডি মুন্না গুপ্তাই এই গোটেই কথাখিনিকে এটা প্ৰেজেন্টেশনৰ জৰিয়তে আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিব যাতে আৰু পিছত আমি আপোনালোকক এটা হাৰ্ড কপি এটা আমি আপোনালোকক দি দিম আপোনালোকে প্ৰেজেন্টেশনটো চাব পাৰিব মাননীয় মুখ্যমন্ত্রী ডাঙরে ইতিমধ্যে আপোনালোকক ডেটাখিনি বিষয়ে বলে মই আপোনালোকক প্ৰেজেন্টেশন আকাৰত এইটো দেখুৱাই দিম টোটাল ক্ৰাইম ৰিপৰ্ট এইটো আপোনালোকে চাব পাৰে আমাৰ 2021 আৰু 2022 যদি কম্পেয়াৰ কৰো 48% ৰিডাকশন হৈছে 1,33,000 পৰা কমি আহি 68,000
937 কৰিছে আৰু যদি 2023 চাওঁ আমাৰ আপ টু অক্টোবৰ লৈকে 56,222 টোটাল ক্ৰাইম ৰিপৰ্টেড হৈছে আৰু এইটো ট্ৰেন্ড যদি চলি থাকে আৰু আমাৰ ডিসেম্বৰ এন্ডলৈকে আমি 2022 টো কম ক্ৰাইম ৰিপৰ্টেড হ'ব সো এইটো ষ্ট্ৰং প্ৰিভেন্টিভ মেজাৰ আৰু তেখেতে এই বছৰৰো আপোনালোকক এটা ৰূপৰেখা দেখুৱাইছে যদিও 20 days to go আৰু এইটো NCRB ৰিপৰ্টেড নহয় এইটো আমাৰ তথ্য 22 টো NCRB ৰিপৰ্টেড সো ইট ইজ এ অথেন্টিক 23 টো আমাৰ ষ্টেট ক্ৰাইম ৰেকৰ্ড ব্যুৰো ইট মে নট বি দ্যাট অথেন্টিক কিন্তু আপোনালোকৰ যাতে মনত প্ৰশ্ন হ'ব পাৰে যে এইবাৰ কেনেকুৱা জাস্ট আমি আইডিয়া এটা দিছো বাট ইয়াত ভেৰিয়েশন খুব কম হয় দ্বিতীয়তে ক্ৰাইম ৰেট যেটো হ'ল পাৰ 1 লাখ পপুলেশ্যন এটো আমাৰ 341 2021 পৰা কমি আহি 2022 194 হৈছে 43% ৰিডাকচন আৰু যদি 2023 চাওঁ আৰু কমি আহিব 188 পজিশন এতিয়া ক্ৰাইম ৰেট আছে ইয়াতো আমাৰ ইমপ্ৰুভমেন্ট হৈ আছে কনভিকশন ৰেট মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে ইতিমধ্যে ক'লে যে আমাৰ খুব কম আছিল about 5.6% 2020 এটা আমাৰ জাম্প হৈছে আমি ইমপ্ৰুভমেন্ট কৰি 2022 13.56% লৈকে পাইছো আমি আৰু এতিয়াও আমি এই বছৰ about 16% ৰ ওচৰা-ওচৰি পাইছো আৰু নেশনাল এভাৰেজৰ ফালে আমি আগবাঢ়ি আছো আৰু এই নেশনাল এভাৰেজৰ ওচৰা-ওচৰি পাবৰ কাৰণে আমাৰ চেষ্টা চলি আছে পেন্ডিং ইনভেষ্টিগেশ্যন আপোনালোকে চাব যে 2020 1,54,000 ক্ৰাইম কেছ পেন্ডিং ইনভেষ্টিগেশ্যন আছিল বহুত এটা ডাঙৰ বুজা প্ৰত্যেকজন আইঅ'ৰ ওপৰত তাৰ ওপৰত বিশেষ কাম কৰা হ'ল বিশেষ জোৰ দিয়া হ'ল ইনভেষ্টিগেশ্যনৰ পৰা কেছখিনি সোনকালে ইনভেষ্টিগেট কৰি মীমাংসা কৰিবলৈ আৰু আমি খুব ইমপ্ৰুভমেণ্ট কৰিলোঁ আৰু 2022 তাৰ পৰা কমি আহি 58,684 কেছেছ 2022 আছিলে 61 almost 62% reduction হৈছে পেন্ডিং ইনভেষ্টিগেশ্যন কেছ আৰু ড্ৰাষ্টিক্যালি আমাৰ এতিয়া 2023 অক্টোবৰৰ এণ্ডলৈকে এটো আৰু কমি আহি 32,000 মান কেছ আমাৰ ইয়াত এটা ডাঙৰ সফলতা আছে কি আগত এজন আমাৰ সাব ইন্সপেক্টৰে অকলে 150-200 কেছ ইনকোয়াৰি কৰিব লাগিছিল এতিয়া কেছ কমি অহাৰ কাৰণে আৰু এসআই নতুন নিযুক্তিৰ কাৰণে এতিয়া এজন সাব ইন্সপেক্টৰ হাতত মাত্ৰ 9টা কেছ আছে সেই কাৰণে আমি অহা বছৰটো গোটেই পেন্ডিং কেছবিলাক আমি শেষ কৰি দিব পাৰিম কাৰণ দা ইনটেক্ট অফ সাব ইন্সপেক্টৰ বাঢ়িছে কেছ কমিছে সো এজন সাব ইন্সপেক্টৰে মাত্ৰ 9টা কেছ এতিয়া চাব লাগে যেটো মানে অসমৰ ভৱিষ্যতৰ সিচুৱেশনটো বহুত বেছি এটা পজিটিভ কৰি পেলাব কোৱালিটি অফ ইনভেষ্টিগেশ্যন তো বাঢ়িব যেতিয়া এজন সাব ইন্সপেক্টৰে কম কেছ ওচৰ বুজা থাকিব তো বেছি সময় দিব পাৰিব কোৱালিটি অফ ইনভেষ্টিগেশ্যন আমাৰ ইমপ্ৰুভ হ'ব ঠিক তেনেকৈ ভাইলেন্ট ক্ৰাইম যিবিলাক মাৰ্ডাৰ সংখ্যাও 10% আমাৰ কমিছে কম্পেয়াৰ টু 2021 1192 পৰা কমি আহি 1072 হৈছিল 2022 আৰু 2023 829 আছে আপ টু অক্টোবৰ কিডন্যাপিং অ্যাবডাকশন এটো এটা জঘন্য অপৰাধ ইয়াৰ ক্ষেত্ৰতো বহুত কমি আহিছে আমাৰ 7,580টা কেছ আছিল 2021 এটো কমি আহি 4,560 হৈছে 2022 almost 40% reduction আৰু ফাৰ্দাৰ আমাৰ 2023 by the end of অক্টোবৰৰ শেষলৈকে 2,699 কেছ সো আৰু কমিব 2023 ডিসেম্বৰ শেষত যেতিয়া আমি ডেটা চাম ক্ৰাইম এগেইনষ্ট উমেনৰ ক্ষেত্ৰত বহুত ড্ৰাষ্টিক ইমপ্ৰুভমেণ্ট হৈছে আমাৰ যেটো আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকক ক'লে অসমৰ স্থান 1 নম্বৰত আছিল in terms of highest registration 29,000 কেছ আছিল 2021 22 হেতু কমি আহি 14,000 মই যেটো আপোনালোকক কৈছিল 20ত যদি 26 আছিল 21ত 29 সদায় বাঢ়ি আহা ট্ৰেন্ড আছিল এতিয়া আমি যোৱা বছৰ 14,000 পালো অক্টোবৰলৈকে 7,400 সো নৱেম্বৰ ডিসেম্বৰত যদি আৰু 1,000 কেছও আমি ধৰি দিও it will be below 10,000 অৰ্থাৎ ক্ৰাইম এগেইনষ্ট ওমেন
আমি যেটো এটা 7 নম্বৰত আছো অহাবাৰ হয়তো আমি আৰু তলত যাব পাৰিম সো it all shows drastic improvement declining trend আছে আৰু এই বছৰ আমাৰ আৰু কমি আহিব তাৰে কোৱাটো crime against children চাব গলে আমাৰ 20 একে কথা 2022 4600 মান কেছ আছিল 2020 ইয়াত আমাৰ অলপ বাঢ়িব কাৰণ আমি women যেটো পস্কো লগাইছো চাইল্ড ম্যাৰেজৰ ওপৰত সেই কাৰণে there will be increase on this so 22 অলপ কমিলে কিন্তু 23 অলপ বাঢ়িছে কিন্তু বেছি সংখ্যক কেছে পস্কো আৰু if you minus that 5370 case of child marriage then it is just 1000 yes. I mean there is a drastic reduction against crime against children but dinot NCRB data etu olop barha dekhuabo because of the fact that register is registered crime against scheduled caste and scheduled tribe অসমত খুব বেছি crime নহয় আপোনালোকে চাব পাৰে compared to all India খুব কম crime তথাপিও তাৰ ভিতৰতো ক্ৰাইমৰ সংখ্যা কমিছে 28টা কেছ আছিল against scheduled caste in 2020 তো কমি আহিলে 15 হ'ল 15 আৰু 2022 আকৌ 14 হ'ল তো তাতো ৰিডাকশন হৈছে compared to 2020 and 22 almost 50% reduction হৈছে similarly crime against scheduled tribes 10 আছিল 2022 অলপ বাঢ়িছিলে 16 হৈছিল 2021 আকৌ কমিছে 2022 9 হৈছে আৰু এই বছৰ অক্টোবৰলৈকে 5টা কেছ ৰেজিষ্টাৰ হৈছে so again এটা ডিক্লাইনিং ট্ৰেন্ড আপোনালোকে দেখা পাব ইকোনমিক অফেন্সেছ ক্ষেত্ৰতো অলমোস্ট 52% ৰিডাকশন হৈছে 11809টা কেছ আছিল 2021 যেটো কমি আহি 5580টা হৈছে কৰাপশনৰ ক্ষেত্ৰত চৰকাৰে খুব ষ্ট্ৰং একশন লৈছে আৰু তাৰ কাৰণে আপোনালোকে দেখিব যে কৰাপশন কেছ যেটো ৰেজিষ্টাৰ হৈছে ডিটেকশন হৈছে তাত বৃদ্ধি পাইছে ট্ৰেপ কেছ বিশেষকৈ যেটো আপোনাৰ এতিয়ালৈকে 87 জন অফিচাৰক আমি টকা পইচা লাওতে হাতে লুটে ধৰিছো 87টা কেছ কোনোবা কেছত দুজনো আছে 98 officers so 98 officers has been arrested this year এতিয়ালৈকে so ইয়াত আমাৰ বাঢ়িব এইটো সেগমেন্টত because government দুটা জাগাত কনসিয়াসলি আমি এফৰ্ট লৈছো one is child marriage one is offense against public service so এই দুটা হিতানতে আমাৰ অলপ কেছ বাঢ়িব বাকি এই বছৰো আমি খুব ভাল ইমপ্ৰুভমেন্ট পাম গভৰ্ণমেণ্ট সাৰ্ভেন্টৰ লগত মিডলমেনো কিছুমান যিসকল জড়িত আছে তেওঁলোকো এৰেষ্ট হৈছে ক্ৰাইম এগেইনষ্ট ষ্টেট ৰাষ্ট্ৰদ্ৰোহৰ যিখিনি ক্ৰাইম হয় তাতো ৰিডাকশ্যন হৈছে অলমোষ্ট 327 আছিল কেছ 2021 গৈ 298 হৈছে 2022 environment related offense to about 38% case commission 108 asile 2021 tiku komi ahi 77 hoise 2022 human trafficking or sector to 31% amar case komise 203 asile 2021 ei komi ahi 140 hoise 2022 আৰু 2023 অক্টোবৰলৈকে আমাৰ ডেটা আছে তাত 87 কেছ হৈছে তো আকৌ এটা ডিক্লাইনিং ট্ৰেন্ড আমি দেখা পাইছো এই ক্ষেত্ৰত স্টোলেন প্ৰপাৰ্টি ৰিকভাৰী যিখিনি চুৰি হ'ল বাগলাৰী হ'ল যিবিলাক প্ৰপাৰ্টি মানুহৰ চুৰি হয় সেইখিনি ৰিকভাৰী ৰেটটো আমাৰ বাঢ়িছে মানে ইনভেষ্টিগেশ্যনৰ কোৱালিটিটো আমাৰ উন্নত হৈছে যিটো 24% stolen property যেটো রিকভার হৈছিল 2022 হেতু 2020 24% মান আছে হেতু বাঢ়ি আহি 54% হৈছে 2022 আৰু 2023 ৰ ডাটা আমি অক্টোবৰলৈকে যদি চাও হেতু 63% লৈকে বাঢ়িছে সো about 63% stolen property আমি এতিয়া ৰিকভাৰ কৰিব পাৰিছো NDPS sector কিছুমান ফিগাৰ মই আপোনালোকক দেখাব বিচাৰিম আপোনালোকে চালে গম পাব যে কেছ আমি ৰেজিষ্টাৰ কৰিছিলো
এইটো ডিটেকশ্যন মানে খুব ড্ৰাগছৰ বিৰুদ্ধে যিটো অভিযান কেন্দ্ৰত কৰা হৈছে তাৰ ফলত ডিটেকশ্যন ৰেটটো বাঢ়িছে, সেইকাৰণে কেছ ৰেজিষ্ট্ৰেশ্যনটো বাঢ়িছে, মানুহ এৰেষ্টৰ সংখ্যাও বাঢ়িছে, যিটো 2018 about 694 মানুহ এৰেষ্ট কৰা হৈছিল, 2022 22ত 4691 জন ড্ৰাগছ ট্ৰাফিকিঙৰ লগত জড়িত অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু 2023 সেই সংখ্যা ইতিমধ্যে অক্টোবৰৰ ডিচেম্বৰৰ এতিয়ালৈকে ফিগাৰ 4790 ইমানজন মানুহ ড্ৰাগছ ট্ৰাফিকিঙৰ লগত জড়িত মানুহক গ্ৰেপ্তাৰ কৰা হৈছে। ৰিকভাৰীৰ কোৱান্টিটিটো চালেও আপোনালোকে দেখা পাব ড্ৰাষ্টিক বৃদ্ধি পাইছে খুব বেছিকৈ। হিৰোইন যিটো 2018 7 কেজি জব্দ কৰা হৈছিল, 2022ত 112 কেজি হিৰোইন জব্দ কৰা হৈছে, আৰু 2023ত এতিয়ালৈকে 164 কেজি হিৰোইন জব্দ কৰা হৈছে। অপিয়ামো ঠিক তেনেকৈ 10 কেজি যিটো 2018ত আছিল সেইটো বাঢ়ি গৈ 215 কেজি 2022ত জব্দ কৰা হৈছিল, আৰু 2023ত 165 কেজি জব্দ কৰা হৈছিল। তাৰ যদি ভেলুটো চাব বিচাৰে, ভেলু হ'ল আমাৰ এই বছৰ 718 কোটি টকাৰ ড্ৰাগছ ইতিমধ্যে জব্দ কৰা হৈছে, আৰু যদি আমি মে 2021ৰ পৰা ফিগাৰটো চাওঁ তেতিয়াহ'লে 1852 কোটি টকাৰ ড্ৰাগছ ইতিমধ্যে জব্দ কৰা হৈছে। আৰু কিছুমান ড্ৰাগছৰ ফিগাৰ দেখুৱাব বিচাৰিছোঁ। কফ চিৰাপ যিটো মিছইউজ কৰা হয়, এইটো এটা ঔষধ হয়, কিন্তু ইয়াক ড্ৰাগছ এবিউজৰ কাৰণে খুব ব্যৱহাৰ কৰা হয়। ইয়াতো ৰিকভাৰী আমাৰ ক্ৰমান্বয়ে বাঢ়িছে। আপুনি চাব গ'লে 2020ত 8,70,000 মান বটল জব্দ কৰা হৈছিল, যিটো 2021ত 15 লাখতকৈ বেছি হ'ল, 22ত 21 লাখ, আৰু 23ত আমি ইতিমধ্যে অলমষ্ট এইটো 58 লাখ মান আমি জব্দ কৰিছোঁ। সাইকোট্ৰপিক সাবষ্টেন্স টেবলেটছ, কিছুমান ইয়াবা টেবলেট বুলি কয়, বিভিন্ন ধৰণৰ টেবলেট, এইটোক আকৌ এবিউজ কৰা হয়। এই ক্ষেত্ৰতো আমাৰ ৰিকভাৰী খুব বাঢ়ি গৈছে। আমি 2020ত 12 লাখ মান আছিল, সেইটো 32 লাখ ফিগাৰ হৈছে 2021, আৰু 2022 more than 52 লাখ আমি ৰিকভাৰ কৰিছোঁ, আৰু এই বছৰ এবাৰ 35 লাখ মান ৰিকভাৰ কৰা হৈছে। ড্ৰাগছ ট্ৰাফিকাৰৰ পৰা আমি কেছ ৰিকভাৰী কৰিছোঁ, তেওঁলোকে যিখিনি পইচা ড্ৰাগ ফাইনেন্সিঙত ব্যৱহাৰ কৰে। ত' ইতিমধ্যে এই 2022ত প্ৰায় 122 কোটি ৰিকভাৰ কৰা হৈছিল। আৰু এই বছৰ 2022ত এইটো এবাউট 12 crore আছিল, এই বছৰ 16 crore-লৈকে বৃদ্ধি পাইছে। 21ত সেইটো তাৰ ক্ৰমান্বয়ে এইটো বৃদ্ধি পাই গৈ আছে। আৰু কিছুমান ড্ৰাগ ৰিলেটেড ডেটা এইটো আপোনালোকে চাব পাৰে। এইখিনি ডেটা আছে। আৰু এটা আমি সৰু আপোনালোকক এটা প্ৰেজেণ্টেশ্যন দেখুৱাব খুজিছোঁ। অসমত বাংলাদেশৰ পৰা ত্ৰিপুৰা, ত্ৰিপুৰাৰ পৰা অসম হৈ, অসমৰ পৰা মেইনলেণ্ড ইণ্ডিয়ালৈকে এটা ৰোহিংগিয়াৰ ডাঙৰ নেটৱৰ্ক এটা গঢ়ি উঠিছিল। ত্ৰিপুৰা দি অসম হৈ তেওঁলোক জম্মু কাশ্মীৰ বা দিল্লী আদিলৈকে লৈ যোৱা হৈছিল, আৰু সি এটা আমাৰ গোটেই অসমখনক এটা ৰোহিংগিয়াৰ খুব ডাঙৰ ট্ৰেনজিট লাইন এটা কৰি গঢ়ি তোলা হৈছিল। এই বিষয়ে আমাৰ 2-এটা কেছ আমাৰ হাতত অহাৰ পিছত আমি তাক তদন্ত কৰোঁ, আৰু তদন্ত কৰি এটা সময়ত আমি কেছকেইটা NIA-ক গতাই দিওঁ। আৰু যোৱা
NIA তাৰ পিছত নেশ্যন ৱাইড চাৰ্চ কৰি তেওঁলোকে গোটেই গেংটো ব্ৰাষ্ট কৰে আৰু ই এটা ডাঙৰ সফলতা আছিলে। এই ক্ষেত্ৰত আমাৰ অসম পুলিচৰ STFৰ যিটো ভূমিকা আছিল সেই বিষয়ে আমি আপোনালোকক সৰু প্ৰেজেন্টেশ্যন এটা কৰি দিব খুজিছোঁ। Honorable CM sir, this is a very short presentation on the Rohingya infiltration issue. Addressing the Rohingya issue requires a comprehensive understanding of the geography of India, Myanmar and Bangladesh border region, as well as the history of migration in this region that dates back to the early 15th century. It is not a typical Assam problem. It transcends the border of Assam. It transcends the border of India. The unique geographical location of Assam, Tripura, West Bengal and Bangladesh is also a key factor in this complex issue. There are two distinct Muslim groups in Myanmar. Those who have been living there for hundreds and hundreds of years, and those whose ancestors all were brought to Myanmar during the British colonial period, that is the Rohingya. During the British rule, there was large-scale migration of laborers to Myanmar, which was viewed negatively by the natives. After independence in 1948, Myanmar refused citizenship to the Rohingya. Initially, citizens whose families had lived in Myanmar for at least 2 centuries were allowed to apply for identity cards. After the military coup in 1962, government started issuing only foreign identity cards to the Rohingya. And in 1982, a new citizenship law was passed, which did not recognize Rohingya as one of the country's 135 ethnic groups, because they had sided with the British against the Myanmaris who were seeking to overthrow the colonial rule. And this has effectively rendered the Rohingya stateless. Meanwhile, in February this year, Karimganj police detected a group of Rohingyas. They were traveling by train to Delhi. This group was intercepted during a routine police checking. There were 10 people in this group, and Karimganj police, they started investigation, which revealed a very big picture. The Rohingyas, they enter India through the borders in Tripura and West Bengal. And there is a huge network of touts. It is basically the touts to facilitate this illegal entry. If touts cannot be handled effectively, this problem cannot be solved. Therefore, investigation was started. This entire matter was brought to the notice of Honorable Chief Minister, and Assam Police, as a whole, under his guidance, started the investigation. It was found that there are touts in Bangladesh as well as there are touts in India. Before a group enters India, these touts, they get in touch with each other. And there are touts in destination states. Once before they cross the country, they cross the borders,
is their documents are made available to them. They come, they get their documents, and these scouts also facilitate their travel by train or bus to Delhi and other destination states. And their favorite destinations are Delhi, Jammu, Chennai, Hyderabad, and Kerala. And favorite route is railways. What has been found is that 95% of such travels are by train. And also, cash is required for entry. The touts, they operate only for cash. So here, Assam is actually a part of the corridor that is being used by the Rohingyas. They enter Tripura, move by bus and train to Delhi, and then they spread over to other places. And it is very difficult to detect. Number one, because their physical appearance is same as Indians. They don't look different. So when they travel by bus or train, it is not easy to identify the Rohingya, that this guy is a Rohingya and we can catch him. There is an emotional and cultural connect between the touts. They feel the same. I mean, political entity of a country doesn't matter to them. They think they should help these distressed people, and so they are emotional about it. Easy availability of fake documents. They can easily manufacture documents, and it is done in the border area, in the neighboring states. Even before they enter Assam, they get these fake documents, which is very difficult to identify. Because they may be traveling with a fake Aadhaar card. If it is a fake Aadhaar card, the police can identify that fake Aadhaar card. But if the Aadhaar card is genuine, which has been obtained by furnishing fake documents, then it is very difficult to detect. There is demand for cheap labor. Therefore, there is good money in facilitating their movement by train or by bus. And of course, prostitution. These rackets, they always wait for such opportunities: man-made disaster, natural disaster, ethnic clash, ethnic conflict, so that there is a vulnerable section who can be taken for prostitution. Demand for marriageable clothes in certain parts of the country, and they travel with genuine Indian laborers. So when they are traveling with genuine Indian laborers with same facial features, it is not easy to identify them. Moreover, they travel in the general compartments of the trains. And you have seen in this what is the state in a general compartment. It is not easy for police to get into a general compartment and start checking all their documents. Therefore, Assam police started intensification of checking at the international and interstate borders. We started checking the buses and trains more. And some police officers became expert in detecting them. They can easily identify, they can differentiate between a Rohingya and a genuine Indian laborer. So this has resulted in huge detection. Detection so far has been total 441, out of which Rohingyas are 137 and Bangladeshi are 304. And out of these 441, 361 are male and 80 are female. And with the help of BSF, all of them have been sent back to Bangladesh. And meanwhile, after CM sir started monitoring the Rohingya investigation, under his guidance, very big operation was planned by Assam. We sent 10 teams to Tripura. Meanwhile, this was placed at Delhi before the appropriate authority, and under the guidance, his guidance, we sent 10 teams to Tripura
and Assam police arrested 9 touts. Apart from that, 3 other touts were arrested in Assam. Out of those 3 touts, 2 were Bangladeshi touts who came right up to Assam to facilitate their movement. And investigation continued. Meanwhile, 2 cases were registered at SBM. And there was an anti-terror conference by NIA in Delhi in the month of December. In that conference, Assam police presented this Rohingya issue. Honorable Union Home Minister was present in that conference, who already had a proper briefing from our Honorable CM sir. And in that conference, he had insisted on deliberation leading to action by police forces together. And the Rohingya issue flagged by Assam police was taken up as the first actionable point in that anti-terror conference. And as decided, one of the cases registered in STF was transferred to NIA. And a joint operation was planned all across the country by NIA and Assam police. November 8th, last month, November 8th, simultaneous raids were conducted in about 10 states all across the country. And total pickup was 47. This entire operation was done by NIA and Assam police. Pickup from Tripura was 25, Assam 5, West Bengal 3, Karnataka 9, Haryana 1, Telangana 1, and Tamil Nadu 3. So this has been the biggest crackdown on the Rohingya touts so far by police forces or any government of India agency in which Assam police participated very actively. So basically, it was pointed out in the conference and by Honorable CM sir in Delhi that this is the way ahead. And most important is investigation of fake documents, forensic analysis of seized mobiles, for which Assam Police, Government of Assam, we are in touch with the Guwahati Forensic University. For psychological profiling of Rohingyas and touts also, we are in touch with Forensic University. Mapping exercise is being carried out to understand the infiltration design, and because of this only, all these operations could be carried out. And the list is being prepared, and most of those who are in the list have already been picked up, and we will always need a coordinated effort. What is we trying to highlight is that the Rohingya is not a problem solely of Assam. Assam is only a small part of the corridor that is being used by the Rohingyas to spread into various parts of the country. After crossing over to India in Tripura, they travel through Assam, West Bengal, Bihar, Orissa, UP to Delhi and disperse to their favorite destinations. In order to be able to effectively handle this great threat to our country, we need to have well-coordinated effort and collaboration amongst state police forces, border forces managing and guarding the border, and central agencies like NIA. Only through a coordinated effort can we hope to find a comprehensive solution to this complex issue of illegal migration which Assam Police is undertaking under the guidance of Honorable CM. Thank you. So, এইখিনি এটা সাধাৰণ আমি ব্রিফ এটা আপোনালোকৰ ক্ৰাইম সিচুৱেশ্যনৰ ওপৰত কৰিলো। Rohingya ইস্যুটো এতিয়া ন্যাশনাল ইনভেষ্টিগেটিং এজেন্সি NIA খুব ভালকৈ তদন্ত কৰিছে আৰু আমি ভাবো যে আমি এই কৰিডৰটো ব্ৰেক কৰিব পাৰিম। ড্ৰাগছৰ ক্ষেত্ৰতো আমাৰ যথেষ্ট সফলতা আমি লাভ কৰি আছো কন্টিনিউয়াছলি, আৰু এনেকে যদি 2-3 বছৰ আমি সিজ কৰি থাকিব পাৰো তেতিয়ালে এই যিটো ট্ৰেনজিট লাইন আছে ইয়াক আমি শেষ কৰি দিব পাৰিম বুলি আমি ভাবো। Another আমাৰ ফোকাস এৰিয়া হৈছে ৰোড ট্ৰাফিক এক্সিডেন্ট আমি কেনেকৈ কমাব পাৰো তাৰ বিষয়েও আমি পুলিশ আৰু পৰিবহন বিভাগে খুব কোঅৰ্ডিনেটেড এফৰ্ট কৰি আছে আৰু
যোৱা বছৰ আমি ইয়াক অলপ নবৰহাৰ ফালে লৈ যাবলৈ সক্ষম হৈছো আৰু এই বছৰ 31 ডিসেম্বৰৰ পিছত আমি আপোনালোকক সম্যক চিত্ৰ এটা তাৰ ক্ষেত্ৰটো দাঙি ধৰিব পাৰিম আপোনালোকে যদি কিবা প্ৰশ্ন সুধিব বিচাৰে প্ৰশ্ন কৰিব পাৰে আপনি যদি ইয়াৰ আগতে এবাৰ কৈছিল যে অসমত যেতিয়া এফআইআৰ দাখিল কৰা সকলো এফআইআৰ পোনপটীয়াকৈ কেছ ৰেজিষ্টাৰ কৰাৰ কাৰণে অসমত কেছৰ সংখ্যা বাঢ়িছে আৰু শেহতীয়াভাৱে অসমৰ এটা পদক্ষেপ গ্ৰহণ কৰিছে যে সকলো কেছ পোনপটীয়াকৈ ৰেজিষ্টাৰ কৰা নহয় এনকুৱাৰী কৰা হয় তাৰপিছত কেছটো ৰেজিষ্টাৰ কৰা হয় এই কেছৰ সংখ্যা কম হোৱাৰ ক্ষেত্ৰত সেই পুলিচৰ এতিয়া মাৰ্ডাৰ কেছ এটা মাৰ্ডাৰ হলেহে ৰেজিষ্টাৰ কৰিব গতিকে মাৰ্ডাৰ কেছটো কমা মানে কি নেট মাৰ্ডাৰটোৱে কমি যাব লাগিব নহলে পঞ্জীয়ন কৰা আৰু নকৰাক লৈ 2-3 দিন আপুনি ডেফাৰ কৰিব পাৰিব কিন্তু আলটিমেটলি হত্যাটো কমিব লাগিব নহয় তেতিয়াহে মাৰ্ডাৰ কেছটো কমিব গতিকে আমিতো ইয়াত দেখা পাইছো যে মাৰ্ডাৰটোৱে কমি গৈছে ৰেপ হলেহে আপুনি ক্ৰাইম এগেইনষ্ট উমেন লিখিব যদি ৰেপেই নহয় আপুনি ক্ৰাইম এগেইনষ্ট উমেন কৰপা লিখিব কিছুমান ক্ৰাইম কি আপুনি নেট হ'ব লাগিব এটা ৰিকভাৰীটো হোৱা কাৰণেহে মানুহে বস্তুটো ঘূৰাই পাব এটাতো প্ৰজেকশ্যন নহয় এইবিলাকতো হাৰ্ড ফেক্টছ হয় এতিয়া সিভিলিয়ান কিল হোৱা নাই সন্ত্ৰাসবাদৰ গুলিত এটোতো হাৰ্ড ফেক্ট যদি হত্যা হয় আপুনি কেছ ৰেজিষ্টাৰ নকৰাকৈ কেনেকৈ থাকিব আমিতো সৰু সুৰা কেছৰ কথাটো কোৱাই নাই মোৰতো গোটেই আমিতো মেইন আপোনালোকক ফোকাছ দিছো ভাইলেন্ট ক্ৰাইমৰ ওপৰত যাক কোনেও লুকাবই নোৱাৰে গোটেই আমি যেটো প্ৰেজেন্টেশন দিছো প্ৰেজেন্টেশনটো কিহৰ ওপৰত যে সন্ত্ৰাসবাদীৰ আক্ৰমণত এজনো আৰক্ষী নিহত হোৱা নাই দ্যাট ইজ এ হাৰ্ড ফেক্ট তাকটো আমি লুকাব নোৱাৰো যদি হত্যা হৈছে যদি হৈছে নাই হোৱা যদি নাই হয় এটো লুকাব নোৱাৰি সন্ত্ৰাসবাদীৰ বোমত নিৰি মানুহৰ মৃত্যু হেতুটো লুকাব নোৱাৰি অসমত মাৰ্ডাৰ কেছ তাকটো আপুনি লুকাব নোৱাৰে অসমৰ ধৰ্ষণৰ কেছ হেতুটো আপুনি লুকাব নোৱাৰে আৰু কেছ ৰেজিষ্টাৰ কৰা নকৰাৰ ওপৰত 50,000 কেছ কমি নাহেতো কৰবাতো ডেভেলপমেন্ট কিবা এটা হ'ব লাগিব যেতিয়া 50,000 একৰ পৰা আপুনি 20 নম্বৰ পাই গৈ হেতু আপুনি সফলতা বুলিয়ে গণ্য কৰিব লাগিব তাত আৰু বেলেগ ডিসপিউট কৰি কি লাভ আছে একৰ পৰা আপুনি 2-3 লৈকে নামি অহাটো আপুনি এটা ক'ব পাৰে যে ইট ইজ এ ষ্টেটিষ্টিকেল থিং কিন্তু যেটা 20 হ'ব গৈ তাত আৰু আপোনাৰ উপায় কি আছে আপুনি অসম আৰক্ষীক সালাম কৰিবই লাগিব তাৰ বাদে তো বিকল্প নাই গুৱাহাটী চিটিৰ ক্ষেত্ৰতো ইয়াত ৰিফ্লেকশ্যনটো গুৱাহাটীটো কমি গৈছে মই সিপি কৈ দিম এদিন গুৱাহাটীৰ ওপৰত আপোনালোকক এটা প্ৰেজেন্টেশন দিম এতিয়ালৈকে আমি ইয়াত যিখিনি দেখাইছো 5-10% আপুনি ক'ব পাৰে যে আমি নন সিৰিয়াস কেছ ৰেজিষ্টাৰ কৰা নাই বা গিৰিয়েক ঘৈণীয়েকৰ কেছ বুজাবুজি কৰাই দিছো আগতে গিৰিয়েক ঘৈণীয়েকৰ কেছ পুলিচে ৰেজিষ্টাৰ কৰি লয় কৰি পেলাই পইচা খোৱাৰ কাৰণে বহুত দিনলৈকে চলাই থাকে কিন্তু যদি এসআই জনে মাটি আনি গিৰিয়েক ঘৈণীয়েকক বুজাই এখন সুখৰ সংসাৰ গঢ়ি দিব পাৰে তাত কেছটো ৰেজিষ্টাৰ কৰাটো প্ৰয়োজনীয়তা নাই হেতু এটা থেৰাপি সো মই পুলিচক কৈছো যে ফ্যামিলি ভাঙাৰ কাৰণে কেছ ৰেজিষ্টাৰ নকৰিব বুজাব বাট তেনেকুৱা নাম্বাৰ কিমান কবা 200-300 কিন্তু we are talking about 56,000 কেছ কমি যোৱা এটা বহুত ডাঙৰ সফলতা এটো মানে সৰু সুৰা সফলতা নহয় গৃহ মন্ত্ৰালয়ে এটোৰ ওপৰত নিজে তেওঁলোক সাৰপ্ৰাইজ হৈ ডাটাটো একসেপ্ট কৰাৰ আগতে অসম পুলিচৰ পৰা 3-4 বাৰ এক্সপ্লেনেশন খুজিছে এটো সম্ভৱ কেনেকৈ হ'ব পাৰে সেটা মই কৈছো যে অসম্ভৱক সম্ভৱ কৰাৰ কিছুমান কাম আমি অসমত কৰি আছো The Rohingya issue has been explained by DIG sir. But my one question is the Rohingya issue limited to Assam, is limited to transit route, or are there bigger agenda involved? No, you see, Assam, they are using it as a transit route, mostly in Assam now. If you see that our local Muslim population also, whether they are foreigner or non-foreigner,
they also go out of Assam for earning bread. So it is not that they can stay in Assam and earn breads or have lands, because we are a fully saturated state so far as foreigners is concerned, in my view. So whatever case we have detected as of now, all cases show that this TAUD has put Assam Tripura as a transit route. That is why case got a national significance, and Home Minister Amit Shah ji immediately referred the matter to NI. So mostly you will see Rohingya in the mainland India nowadays. Even during my Chhattisgarh election campaign, most of the people were complaining that there are a lot of Rohingya now in Chhattisgarh. So transit road is Tripura and Assam. So here Assam is trying to fulfill a national obligation. মুখ্যমন্ত্রী মহোদয়, আমি যদি চাওঁ মে মাহৰ পৰা 2021 মেৰ পৰা ড্ৰাষ্টিকেলি হয় ক্ৰাইম মানে কমি আহিছে, আৰু দ্বিতীয়তে এই যিটো এনচি মানে ৰেকৰ্ড যিটো আহিলে সেইটো নেশ্যনেল ফিগাৰ, তো ইয়াত মূল কাৰণটো কি বুলি ভাবে? Strong policing, non-compromising policing. Yate you have to be very অসমৰ দৰে ৰাজ্য এখনত সীমামূৰীয়া য'ত ক্ৰাইম কৰিয়ে বাংলাদেশ গুচি যাব পাৰি, ক্ৰাইম কৰিয়ে নদীৰ পথেদি আপুনি বেলেগ ষ্টেটত গুচি যাব পাৰে, নেইবাৰিং ষ্টেটত গুচি যাব পাৰে। যদি ৰোহিংগীয়া মায়ানমাৰৰ পৰা আহিব পাৰিছে, আপুনি মায়ানমাৰলৈকে গুচিও যাব পাৰে ক্ৰাইম কৰি। চ' ষ্ট্ৰং পুলিচৰ কোনো বিকল্প নাই। চ' আমি যদি অসমত আৰু 3 বছৰ ষ্ট্ৰং পুলিচিং ৰাখিব পাৰোঁ, তেতিয়াহ'লে কমন মানুহৰ কাৰণে ইট উইল বি পেৰাডাইজ। এতিয়া প্ৰশ্ন এটা যিটো ইয়াত সুধিছিল যে এইটো ফিগাৰ নেকি, ইকনমিক ডেভেলপমেণ্টে এই ফিগাৰটোক ছাপৰ্ট কৰি আছে। ইউ আৰ গেটিং 12 to 13% গ্ৰ'থ এভৰি ইয়াৰ। এতিয়া ৰাতি এভাৰেজ অসমত দোকান খুলি আছে 10টালৈকে। কেইদিনমান আগতে মই তিনিচুকীয়াত গৈছিলোঁ, তিনিচুকীয়াৰ বিজনেছমেনে আহি মোক ৰিকুৱেষ্ট কৰিছে যে আপোনালোকে এখন নটিফিকেশ্যন দি আমাৰ দোকান পোহাৰ ৰাতি 12টালৈকে খোলা ৰাখিব পৰা কৰি দিয়ক। এণ্ড তিনিচুকীয়া ৱাজ এ হট বেড অফ আলফা। মানে গুৱাহাটীত এইটো ৰিকুৱেষ্ট কৰাটো ইট ইজ একচেপ্টেবল, কিন্তু তিনিচুকীয়াৰ নেশ্যনেল চেম্বাৰ্ছ অফ কমাৰ্চে মোক এপ্লিকেশ্যন দিছে যে সপ্তাহত 7 দিন খোলা ৰাখিব অনুমতি দিব লাগে। তেওঁলোকে কৈছে যে আমি এমপ্লয়ীক 7 দিন নখটাওঁ, আমি এমপ্লয়ীজনক চাৰ্কুলেট কৰিম, তেওঁক 6 দিনেই খটুৱাম আৰু ৰাতিলৈকে দিয়ক। চ' তাৰমানে দিজ আৰ ন' লংগাৰ, এইটো কোনো ফিগাৰ নহয়, দিজ আৰ বিং ছাপৰ্টেড বাই পিপল নাও এট লাৰ্জ। Mr. Chief Minister, I have a couple of questions. First of all, congratulations to your police in terms of the number of cases which has come down. What are the factors you think led to this kind of a decline, which perhaps is a good indication? And number two, even in cases of crime against women, Assam's numbers have come down, which is a good sign. But if you look at heinous crimes against women like murder after rape and gang rape, Assam is still in top 5. If you look at UAPA cases, Assam is still in number 3. So do you think that number of instances of crime which leads to crime against the state is increasing in Assam? There is a tendency, or what is leading to this? Now, you see that for the first time in our history, we are looking at decline now. All over the time, we had 25% incremental increase. That put us in the top of the crime start in the nation. So now even UAP case, next year you will see drastic reduction, because most of the people who were in jungle, they have surrendered this year. So the first thing, the peace initiative of Home Ministry, the Prime Minister Sri Narendra Modi ji and Home Minister Amit Shah ji has gone extra mile to bring back various militant outfit back to the mainstream. That has shown drastic reduction in the crime so far as militancy is concerned. Development has a huge role to play. When in a state 1 lakh unemployed youth got jobs, so you can feel the vibes. People are going back to school, people are going back to college, people are going back to education. Finally, you must attribute it to strong policing.
And I am sure that by 2023, when NCRB data next year will be released, our position will further improve, because in a state, turnaround was important. Every time you are increasing. So when you stop it and establish a decline trend, then decline will start. Our problem was that we could not stop it. Every year it was increase. This time we see the turnaround, and turnaround is important. So 2022 will be a golden year for us. We keep on improving 23-24, but 2022 first time we have seen turnaround, probably post 1979. After 1979 we have always seen increase. We never see turnaround. So first time in the year 2022 we have seen turnaround, and that put us in the 28th position. But there will be subsection when you say UAP, then again overall crime we have improved, but particular crime, because of particular geographical situation of Assam, particular tendency, it takes little time. Suppose I'll tell you why we do not get conviction. Now these are matter of research we are doing it. Most of the cases in Assam is registered under 498. That is basically family related incident. By the time case goes to the court, wife and husband both appear before the judge and they said we don't have any dispute. Case false. So now we are coming up with new SOP that before search sheet there should be a last counseling before the husband and wife. So are you want to withdraw the cases, or do you have now good healthy family life? Because from the initiation of the case and final prosecution it takes 6 years, and within 6 years many family reconcile. So that is at least 10,000 cases in Assam comes from there. So now we are identifying every issues related to policing, conviction, search sheet, and things will now improve because we have achieved that turnaround. Strong policing, we agree, and we have seen and found that excellent DGP by excellent police commissioner by STF. At the same time we have found there are some financial fraud. Financial fraud also, we are now cyber crime and all. Our recovery has improved. Crime, economic offense is decreasing in Assam. Because like Morigaon, we took very strong action. Few exemplary actions will bring it down. Like as I told you that now we are not seeing Al-Qaeda model. Last 2023 we have not seen a single module. Economic offense, cyber crime, now we are taking lot of action. Recovery has increased, cyber crime money. So special cell in CID has been opened up. Now forensic we are using extensively for identifying crimes. So there are a lot of effort going on in police department. I think I have shown you today just the beginning, but by the end of 26 you will see a different Assam completely. মুখ্যমন্ত্ৰী মহোদয়, এই যে তালিকাত মোস্ট ওয়ান্টেড সংখ্যা আমি পাম নেকি, আৰু দ্বিতীয়তে যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে তাৰে বহু অভিযুক্ত আজিৰ দিনটো দুখমুক্ত? মই ক'লোৱে নহয় যে অসমত 100 জনক এৰেষ্ট কৰিলে 94 জন দোষমুক্ত হৈ গৈছিলে, 6 জনহে অপৰাধী হৈছিলে। 6 জনক এতিয়া আমি 15 লৈকে আনিব খুজিছো, আৰু দেশত এই সংখ্যাটো হ'ল 54%। 100 জনক এৰেষ্ট কৰিলে 54 জন অপৰাধী হয়। পুলিচে এৰেষ্ট কৰা প্ৰত্যেকজনেইতো দোষী নহয়, আদালতেহে দোষী চাব। আমি ভাবো যে বাই 2026 এতিয়া আমাৰ চৰকাৰী উকিল আদিও আমি বেতনত নিযুক্তি কৰিম, আমাৰ ট্ৰান্সফাৰেবল হ'ব চৰকাৰী উকিলসমূহ। গতিকে এই গোটেই ব্যৱস্থাবিলাক ল'লে আমিও কনভিকশ্যন ৰেটটো নেশ্যনেল এভাৰেজত আহিব পাৰিম।
most wanted বুলি অসমত কোনো নাই আৰু অসমত কোন আছে most wanted তেনেকুৱা আপুনি কৈছে যে আমি সেই যিখন কাজিয়া সেইখন যাতে থানাৰ ভিতৰতে কি হৈ যায় এছআই মীমাংসা কৰিব এছঅপি এখনৰ কথা কৈছে মই মীমাংসা কৰিব কোৱা নাই মই কৈছো যে কেছটো ৰেজিষ্টাৰ হোৱাৰ আগতে এবাৰ পাতি ল'ব লাগে মীমাংসা কৰাৰ কামটো পুলিচৰ নহয় কিন্তু কেছটো ৰেজিষ্টাৰ কৰাৰ আগতে এবাৰ যদি সুধি লয় যে এতিয়াও কাজিয়াখন আছে নে নাই সিমানটোৱে কথা যে কেছটো ৰেজিষ্টাৰ কৰাটো এটা ফুৰ্তিৰ কাম হ'ব নোৱাৰে কাৰণ এবাৰ এটা কেছ ৰেজিষ্টাৰ কৰিলে 15 বছৰ কোৰ্টত অহা যোৱা কৰিব লাগে গতিকে কিছুমান ক্ষেত্ৰত বিশেষকৈ ফেমিলি কাজিয়াবিলাকত আমি অলপ আলাপ আলোচনা কৰি ল'লে ভাল এতিয়া আমি টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সকো লগত লৈছোঁ যাতে কাউন্সেলিং কৰিব পাৰে এইবিলাক ভাৰতৰ সকলোতে হয় যে কাউন্সেলিং চাইল্ড শিশু মিত্ৰ ফেমিলি কাউন্সেলিং যাতে কেছটো ৰেজিষ্টাৰ কৰাৰ আগতে 3-4 দিনৰ প্ৰচেছ এটা আমি ল'ব পাৰোঁ এছঅপি আছে এইটো সুপ্ৰিম কোৰ্টে এছঅপি দি থৈ দিছে সুপ্ৰিম কোৰ্টৰ there is a famous case কি আছিলে কেছ ললিতা কুমাৰী so supreme court has given SOP ইয়াতে ললিতা কুমাৰী বুলি সুপ্ৰিম কোৰ্টৰ কেছ আছে সুপ্ৰিম কোৰ্টে ইয়াৰ SOP দি থৈ দিছে we are just following supreme court order আমাৰ আৰ্টছিট দাখিলৰ যিটো ৰেট সেইটো কেনেধৰণৰ এতিয়া কিমান বাঢ়ি গ'ল is 23 to 63%. now it is 63% Till October 20. আৰু it was 20 কিমান 45 was in 2021. Now it has gone up to 63%. so 45 or pra we have improved to 63 now it is in national average now except the conviction rate national average amar khali eta conviction rate we are below national average kan hetot court involved ase মুখনি যাওয়া conviction rate কম হৈছে তাৰমানে এটো নেকি যে উচ্চৰ ৰুজু কৰা সময়ত আপুনি মই আপোনাক এইটোকে বুজালো যে কম আছিলে ঐতিহাসিকভাৱে এতিয়া ইমপ্ৰুভ হৈছে তেতিয়া মই পুৰণা পুলিচক আৰু এতিয়া মই কাক কি কম কওক সেইটো অনুসন্ধান কৰিলে মুখ্যমন্ত্ৰী দৰমহা মই পাম জানো যদি মই 78 চনত কি হৈছিল 79 কি হৈছিল সেইবিলাকৰ কাৰণে আপোনালোকে দৰমহা পায় আপোনালোকক তথ্য দিম আপোনালোকে ষ্টাডি কৰিব লাগিব মোৰটো চাকৰিটো এটো নহয় হয় না মই যদি হেতু চাকৰি কৰো তেতিয়ালে ইউনিভাৰ্চিটিত সোশ্যাল সায়েন্সৰ মই হেড অফ ডিপাৰ্টমেন্ট হ'ব লাগিব মোৰ এটোত ইন্টাৰেষ্ট এইটো গোচৰক লৈ ডিজিপিয়ে ব্ৰিফ কৰিব মোৰ ইন্টাৰেষ্ট নাই কাৰণ এইটো লৈ যুৱ প্ৰজন্মক আমি হতাশ কৰা কথা আলাপ আলোচনা কৰি থকা এইটো লৈ পেলাই মই আপোনালোকক অনুৰোধ কৰিম বহুত এইটো লৈ আলোচনা কৰি নাথাকিব মানুহ হতাশ হৈ পৰে almost 2018 or pra APS or batch bilak to promoted IPS etu one hobo dio khetule ki ase apuna eta mobile ot sale gom pabo je kunoba apunak whatsapp koi dise etu khudibor karone etu level beya he hobo etu lai ki lab dere sarkari kormosari keteba IPS hobo keteba no hobo আমি মুখ্যমন্ত্রী কেতিয়াবা ইলেকশন হারিম কেতিয়া জিকিব these are part of our life কেতিয়াবা ভাল কেতিয়াবা বেয়া কেতিয়াবা এপিএস হ'ব কেতিয়াবা বাহিৰ যাব কেতিয়াবা আইএস হ'ব কেতিয়াবা আইপিএস হ'ব কেতিয়াবা গৈ 99 খাপৰ মুখত পৰি তলত নামিব so these are part of life এবিলাক আমি হিসাব নিকাচ কৰি কি লাভ আছে আলফা সাধনলৈকে এগৰাকী যুৱক নাহৰকটীৰ পৰা গৈছে ওদিটো জানিয়া বুলি সব যুৱক যায় যুৱক আহে সেইকাৰণে মই কৈছো যে মই অহা নিউজ বিলাকতো বহুত গুৰুত্ব নিদু জুৱাটোতো গুৰুত্ব নিদু যদি পৰেশ বৰুৱা আহি যায় সমস্যাটো সমাধান হৈ যায় পৰেশ বৰুৱা থাকালৈকে অহা যোৱা চলি থাকিব সেইটো হল যে এটা ধ্ৰুৱ সত্য যে যেতিয়ালৈকে অসমত পৰেশ বৰুৱা থাকিব অসমত মানে অসমৰ সামাজিক প্ৰেক্ষাপটত তেতিয়ালৈকে অহা যোৱা চলি থাকিব সেইকাৰণে অসমৰ সকলো মানুহে আমুক ইনক্লুড কৰি আমুকে ধৰি অসমৰ সকলো মানুহে যেনে তেওঁক অসমলৈকে মাতি আনিব লাগে আলফা সংগঠনটো নোহোৱা হৈ গলে অহা যোৱাও নোহোৱা হৈ যাব মুখ্যমন্ত্ৰী মহোদয় যেটো ড্ৰাগছৰ প্ৰসংগ কৈছে আপুনি ড্ৰাগছ আৰু গাঞ্জাৰ ক্ষেত্ৰত যেহেতুকে 21 চনতকৈ 22 চনত বেছিকৈ মানে ৰিচিল কৰা হৈছিল গতিকে এই ক্ষেত্ৰত এটা প্ৰশ্ন যেহেতুকে এই সিলটো এতিয়া বৰ্তমান
যদিও চিল কৰা হৈছে খোৱাৰ সংখ্যা আমি কম দেখা পোৱা নাই সেইটো দিনে দিনে বাঢ়ি গৈ আছে এটা হেতুটো মই নাজানিম নহয় কাৰণ সেইটো বাঢ়ি গৈ আছে বুলি ক'লে মইতো অসমৰ মানুহক বেয়াকৈ কোৱা হ'ব এটা বাঢ়া আৰু কমাৰটো কোনো ডাটা কোনো ইউনিভাৰ্চিটি বা কোনো ক্ৰাইম ব্যুৰো এটো প্ৰকাশ কৰা নাই এটা মই যদি কওঁ অসমত বাঢ়ি গৈ আছে তাৰমানে অসমৰ যুৱ প্ৰজন্মক মই নিগেটিভলি কোৱা হ'ল গতিকে মোৰ এটো মুখ্যমন্ত্ৰী হিচাপে ক'বতো মোৰ সাহস নাই আপোনালোক সাংবাদিক ক'ব পাৰে আপোনালোক ইলেকশ্যনত নুঠে মইনো কেনেকৈ কওঁ যে অসমৰ যুৱকবিলাক সব ড্ৰাগছ এডিক্ট হৈ গ'ল বুলি গতিকে মইতো ক'ম যে তেওঁলোকে খেল মহাৰণত জইন কৰিছে সাংস্কৃতিক মহাৰণত জইন কৰিছে গছ পুলি ৰুইছে পঢ়িছে চাকৰিত ইণ্টাৰভিউ দিছে এতিয়াতো এটা বেলেগ পৰিৱেশ অসমত বিৰাজমান হৈ আছে আমাৰ দৃষ্টিত এতিয়া সেইটো নহয় বুলি ক'বৰ কাৰণে মোকতো ডাটা লাগিব কোনোবাই যে কোনোবা বিশ্ববিদ্যালয়ে কিবা প্ৰকাশ কৰিছে বা কোনোবা সংগঠনে প্ৰকাশ কৰিছে ধৰক আপুনি এজন সাংবাদিক আপুনি কৈলে যুৱক প্ৰজন্ম বাঢ়িছে আপোনাৰ নামো নাজানে ধামো নাজানে মানুহে একো নকয় মই যদি কওঁতো যুৱ প্ৰজন্মই বাঢ়িছে কালি মই বিশ্ববিদ্যালয়ত যা মুক্ত ঘেৰাও কৰি ল'ব যে আপুনি কি বেচিছত ক'লে যে আমাৰ যুৱকসকলে ড্ৰাগছ খায় বুলি মই কি কম সেইকাৰণে ডাটা নোহোৱাকৈ এনেই কৈ থাকিলে কি লাভ আছে কওক মুখ্যমন্ত্ৰী মহোদয় মোৰ এটা প্ৰশ্ন আছিলে